মৈরাবাড়ীত ব্রহ্মপুত্রর বান নির্মাণ কার্যত ভয়ঙ্কর দুর্নীতি। ব্রহ্মপুত্রর বান নির্মাণের বাবে ব্যবহার হবলগা বালি গোপনে বিক্রী। বিভাগীয় অভিযন্তার বিরুদ্ধে বালি চুরির অভিযোগ। নিখার অন্ধারত গোপনে বিক্রি হয় ট্রাকে ট্রাকে বালি। মৈরাবাড়ীর ব্রহ্মপুত্রর পারত অবাধে চলিছে বালি চুরির প্রতিযোগিতা। নিখার অন্ধারত এনেদরে চলে ব্রহ্মপুত্রর বালি চুরি। চাওক ক্যামেরা দেখি কেনেদরে পলায়ন করেছে বালি চুরি করবলে অহা একাংশ ট্রেক্টর চালকে। যোৱা বছৰ মৰিগাঁও জিলাৰ অভিভাৱক মন্ত্ৰী পীযুষ হাজৰিকাই ব্ৰহ্মপুত্ৰ নদী কাষৰীয়া অঞ্চল ভজাইঘাটি আৰু বৰ্ষাপৰিত উপস্থিত হৈ মথাউৰি নিৰ্মাণ কৰি দিয়াৰ আশ্বাস দি যোৱাৰ লগতে এবছৰ উক্ত অঞ্চলতে জিঅ' বান্ধৰ মথাউৰিৰ কাম পূৰ্ণ গতিত চলি আছে। কিন্তু জিঅ' বান্ধৰ বাবে ব্যৱহাৰ কৰা মাটি আৰু বালিৰে বান্ধ নিৰ্মাণ নকৰি ইচ্ছা অনুসৰি গোপনে বালি মাটি বিক্ৰী কৰাৰ অভিযোগ উত্থাপিত হৈছে ৰন্তুমণি শইকীয়া নামৰ এগৰাকী বিভাগীয় অভিযন্তাৰ ওপৰত। স্থানীয় ৰাইজে দিয়া অভিযোগ অনুসৰি দিনৰ ভাগত জিঅ' বান্ধৰ বাবে বালি কঢ়িওৱা ট্ৰেক্টৰসমূহক নিশা হ'লে গোপনে বিক্ৰী কৰিবলৈ লৈ যোৱা হয় ট্ৰাক ভৰ্তি বালি। ৰাইজে অভিযোগ দিয়াৰ পিছতো নেদেখা কুলিৰ ভাৱত কৰ্মৰত অভিযন্তা ৰন্তুমণি শইকীয়া। স্থানীয় ৰাইজে উক্ত মথৰি নিৰ্মাণ সন্দৰ্ভত বিভাগীয় অভিযন্তাক অভিযোগ দিয়াৰ পিছতো কেনেদৰে ট্ৰাকে ট্ৰাকে বালি বিক্ৰী হৈছে। দুগৰাকীকৈ মন্ত্ৰীয়ে পৰিদৰ্শন কৰি যোৱা উক্ত অঞ্চলত জিঅ' বান্ধ নিৰ্মাণৰ বালি নিশা হ'লে ট্ৰাকে ট্ৰাকে কলৈ যায়। কাক মেনেজ কৰি চলে এন দুষ্কাৰ্য সকলো ওলাই পৰিব যদিহে বিভাগে তদন্ত কৰে। যোৱা বছৰত আমাৰ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আৰু কেশৱমন্ত ডাঙৰীয়া ইয়াত আহি তেওঁলোকে আমাৰ এই স্পাৰৰ যিটো কাম চেংচন কৰি দিছিলে আৰু কৈছিলে এইবছৰ 2024 জানুৱাৰীৰ পৰা কাম আৰম্ভ হ'ব। ঠিক সেইমতে জানুৱাৰীৰ ফাৰ্ষ্ট তাৰিখেই কাম আৰম্ভ হৈছে আৰু ইয়াত কাম পূৰ্ণগতিত চলি আছে, কাম হৈ আছে। কিন্তু ইয়াত যিখিনি মাটি জমা ৰাখিছে সেই মাটিখিনি দুষ্টচক্ৰই ৰাতি ৰাতি ইয়াৰ পৰা মাটিখিনি নি চুৰি কৰি বেলেগত বিক্ৰী কৰি আছে। মাথাউৰি নিৰ্মাণ কৰিবলৈ যিখিনি বালি আহে এই বালিখিনি বিক্ৰী কৰি ৰাতি ৰাতি নি ইয়াৰ পৰা বিক্ৰী কৰি আছে। আপোনালোকে ৰাইজে কাৰোবাক জনোৱা নাই নেকি? আমি ৰাইজে জনোৱা হৈছে। কাক জনাইছিলে? আমি জনাইছিলোঁ, কৈছিলোঁ। তেওঁ কি হয়? চৰকাৰী বিষয়া তেওঁক জনাইছিলোঁ। তেওঁ কৈছে আমাৰ মাটি আমি দিছোঁ এইবুলি মোক উত্তৰ দিছে। আজি যেতিয়া আমি আহিছোঁ ইয়াতো দেখা গৈছিলে 3টা নে 4খন ট্ৰেক্টৰ আছিলে, তেওঁলোক পলাই গ'ল। তো আপোনালোক ৰাইজে কি ক'ব? আমি কম মানে এই মাটিখিনি ইয়াৰ পৰা যাতে চুৰ কৰি নিব নোৱাৰে, এই মাটিখিনি ইয়াত থাকিব লাগে। সেই বিষয়ে আমি চৰকাৰক বা মন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ। আমাৰ এই নৈপৰীয়া ৰাইজৰ খাতিৰত আমাৰ এই মাটিখিনি যে দুষ্টচক্ৰই বিক্ৰী কৰি আছে সেইটো উচিত তদন্ত কৰি বিহিত ব্যৱস্থা ল'ব লাগে। ইয়াৰ পৰা যে মাটি যে বালিখিনি যে চুৰ কৰি লৈ যায় এই সম্পৰ্কে কাৰোবাক আপোনালোকে অৱগত কৰিছে নেকি? কৈছিলোঁ, মই নিজে কৈছিলোঁ। কাক কৈছিলে? চাৰক। তেওঁ কি হয়? তেওঁ ঠিকাদাৰ নে কিবা অভিযন্তা ইঞ্জিনিয়াৰ? চৰকাৰী বিষয়া। তেওঁক অৱগত কৰিছিলে? কৰিছিলোঁ মই। সি কৈছে যে হে নিজে বিক্ৰী কৰি আছে বালিখিনি, নিজৰ মাটি, তেওঁ নিজৰ মাটি বিক্ৰী কৰি আছে। Beautiful, just the reality.